এটা লম্পট ইমামৰ কাহিনী। আমাৰ গালৰ মধ্যে কামৰা হেৰা আমাৰ গাল ফুলাই আলাইছে। তাকে ভাবিছো কি বুলি কওঁ এই লম্পটটোৰ কথা। চলি আছে ৰমজান মাহ, সকলোৱে ৰোজা ৰাখিছে, বিশ্বলৈ নামি আহক শান্তি। কিন্তু কাপোৰেৰে মুখ ঢাকি বৰ ভদ্ৰ পোছাক পিন্ধি থকা আৰক্ষীৰ গাড়ীত উঠা ইয়াৰ কুকীৰ্তি শুনিলে তৌবা তৌবা বুলি ক'ব আপুনি। ইয়াৰ নাম মঞ্জিল ইছলাম। লাহৰিঘাটৰ ভুৰা গাঁৱৰ বালিডুঙাত ইমামৰ কাম কৰা মঞ্জিল ইছলামে 10 বছৰীয়া এটি কিশোৰক কৰিলে বলৎকাৰ। অনবৰতে ধৰ্মৰ কথা কৈ ইমামগিৰি কৰি থকা মঞ্জিলে 10 বছৰীয়া ল'ৰাটোক ঘৰলৈ মাতিলে, দেখুৱাইছিল অশ্লীল ভিডিঅ', কামুৰি ফালি দিছিল ফুলকমলীয়া ল'ৰাটোৰ গা, দেখুৱাইছিল ভয়, কণমানিটোৱে কৈছিল মাকক কৈ দিয়ে তোৰ দৰে তোৰ মাকো এনেকুৱা কৰিম বুলি অপকৰ্ম কৰি গৈছিল এজন লম্পট ইমাম। পাহৰি গৈছিল যে পবিত্ৰ ৰোজামাহ চলি আছে বুলি, পাহৰি গৈছিল মানৱতাৰ সকলো ধৰ্ম। কণমানিটোৰ মুখেৰে এবাৰ শুনক মঞ্জিল ইছলামৰ কুকীৰ্তিৰ কথা। আপুনি এইসকল ধৰ্মগুৰুৰ ওচৰত নাৰী সুৰক্ষিত নহয়, এবাৰ পুৰুষো সুৰক্ষিত নহয়। কণমানিটোৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত ভুৰাগাঁও আৰক্ষীয়ে পক্সো আইনৰ অধীনত ৰুজু কৰিছে কেইবাটাও ধাৰাত গোচৰ। ৰমজানৰ পবিত্ৰ মাহত ইমাম এতিয়া এনেদৰে উঠিবলগীয়া হৈছে আৰক্ষীৰ গাড়ীত, যাবলগীয়া হৈছে জেললৈ। লাহৰিঘাটৰ পৰা জহিৰুল ইছলামৰ ৰিপৰ্ট, অসম লাইভ 24। এটা লম্পট ইমামৰ কাহিনী। আমাৰ গালৰ মধ্যে কামৰা হেৰা আমাৰ গাল ফুলাই আলাইছে। তাকে ভাবিছো কি বুলি কওঁ এই লম্পটটোৰ কথা। চলি আছে ৰমজান মাহ, সকলোৱে ৰোজা ৰাখিছে, বিশ্বলৈ নামি আহক শান্তি। কিন্তু কাপোৰেৰে মুখ ঢাকি বৰ ভদ্ৰ পোছাক পিন্ধি থকা আৰক্ষীৰ গাড়ীত উঠা ইয়াৰ কুকীৰ্তি শুনিলে তৌবা তৌবা বুলি ক'ব আপুনি। ইয়াৰ নাম মঞ্জিল ইছলাম। লাহৰিঘাটৰ ভুৰা গাঁৱৰ বালিডুঙাত ইমামৰ কাম কৰা মঞ্জিল ইছলামে 10 বছৰীয়া এটি কিশোৰক কৰিলে বলৎকাৰ। অনবৰতে ধৰ্মৰ কথা কৈ ইমামগিৰি কৰি থকা মঞ্জিলে 10 বছৰীয়া ল'ৰাটোক ঘৰলৈ মাতিলে, দেখুৱাইছিল অশ্লীল ভিডিঅ', কামুৰি ফালি দিছিল ফুলকমলীয়া ল'ৰাটোৰ গা, দেখুৱাইছিল ভয়, কণমানিটোৱে কৈছিল মাকক কৈ দিয়ে তোৰ দৰে তোৰ মাকো এনেকুৱা কৰিম বুলি অপকৰ্ম কৰি গৈছিল এজন লম্পট ইমাম। পাহৰি গৈছিল যে পবিত্ৰ ৰোজামাহ চলি আছে বুলি, পাহৰি গৈছিল মানৱতাৰ সকলো ধৰ্ম। কণমানিটোৰ মুখেৰে এবাৰ শুনক মঞ্জিল ইছলামৰ কুকীৰ্তিৰ কথা। আমাৰ ডাইকে লৈ গৈছিল, লৈ যা হেৰা আমাৰ খাবাৰ কৈছে আৰু আমাৰ খাৰাপ খাৰাপ ভিডিঅ' দেখাইছে আৰু আমাৰ গালৰ মধ্যে কামৰা হেৰা আমাৰ গাল ফুলাই আলাইছে আৰু মোক কৰিছে আমাৰ লোকে। আমাৰ আৰু দৰ দেখাইছে, আমি যদি কিছু কৰি তাৰহে আমাৰ কিছু কৰিব আমাৰ এলিগে আমি কৈছে নামাৰে। এতিয়া আপুনি কওক, এইসকল ধৰ্মগুৰুৰ ওচৰত নাৰী সুৰক্ষিত নহয়, এবাৰ পুৰুষো সুৰক্ষিত নহয়। কণমানিটোৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত ভুৰাগাঁও আৰক্ষীয়ে পক্সো আইনৰ অধীনত ৰুজু কৰিছে কেইবাটাও ধাৰাত গোচৰ। ৰমজানৰ পবিত্ৰ মাহত ইমাম এতিয়া এনেদৰে উঠিবলগীয়া হৈছে আৰক্ষীৰ গাড়ীত, যাবলগীয়া হৈছে জেললৈ। লাহৰিঘাটৰ পৰা জহিৰুল ইছলামৰ ৰিপৰ্ট, অসম লাইভ 24।